দুচকুত আশা মনত অদম্য হেঁপাহ। মন আছিল নিজকো এদিন প্ৰতিষ্ঠিত কৰিবলৈ, কিন্তু আৰ্থিক দৈন্যতাই যেন হৈ পৰিছিল বাধা। আজি যেন জীৱন বাট কিছু সুগম, কাৰণ এটাই বন্ধন বেংক। বন্ধন বেংক মাইক্ৰ ফাইনেন্সৰ পৰা ঋণ লৈ এতিয়া বিভিন্নজনে আৰম্ভ কৰিছে বিভিন্ন ব্যৱসায়, আগবাঢ়িছে নিজকে প্ৰতিষ্ঠিত কৰাৰ দৌৰত কিছু বাট। কোনোৱে যদি গোপালনেৰে স্বাৱলম্বী হৈছে, কোনোজন আকৌ স্বাৱলম্বী হৈছে গেলামালৰ দোকান খুলি। তেওঁলোকৰ মুখেৰেই শুনোৱা হওক এই যাত্ৰাৰ কাহিনী। এইজন যুগল মিশ্ৰ। বন্ধন বেংকৰ পৰা ঋণ লৈ এইজন যুগল মিশ্ৰই আজি আত্মনিৰ্ভৰশীল হোৱাৰ লক্ষ্যৰে আৰম্ভ কৰিছে এখন গেলামালৰ দোকান। নমস্কাৰ, মোৰ নাম যুগল মিশ্ৰ। মই বন্ধন গোটৰ পৰা লোন লৈছোঁ। প্ৰথমে আৰম্ভণিত মই 35,000 ল'লোঁ, তাৰপিছত 40,000, তাৰপিছত 50,000, এতিয়া বৰ্তমান 1,00,000। মই প্ৰত্যেক সপ্তাহত 2,500 তেওঁলোকক আনাদায় দি আছোঁ। তেওঁলোকৰ পৰাই মই লোনটো লৈ পেলাই দোকানত ব্যৱহাৰ কৰিছোঁ। দোকানত ব্যৱহাৰ কৰি তেখেতসকলৰ যি টকাখিনি মোক দিছিলে, তাৰপৰা মই বহুত উপকৃত হৈছোঁ। তেখেতসকলৰ ব্যৱহাৰ পাতি অতি ধুনীয়া, সুন্দৰ, কোনো বেয়া নাই। তেখেতসকলে মোক বহুত উপকৃত কৰিছে বন্ধনে। বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বিতাৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে এইগৰাকী ব্যক্তিয়ে। এইদৰে এইগৰাকী ব্যক্তিয়েও বন্ধন বেংকৰ মাইক্ৰ ফাইনেন্সৰ পৰা ঋণ লৈ খুলিছে এখন ফল মূলৰ দোকান। আমি আগতে হাজিৰা কাম কৰি আছিলোঁ, তেতিয়া আমাৰ অলপ ইণ্টাৰ আছিলে। তেতিয়া আমি লাহে লাহে বন্ধন গোটৰ পৰা লোন 7,000 টকাৰ পৰা আমি লোন লৈ আছিলোঁ। লাহে লাহে লোন লৈ লৈ আমি বহুত উন্নত হৈ গ'লোঁ। লাহে লাহে দোকানটো দিলোঁ, দি পেলাই এতিয়া 1,50,000 পৰ্যন্ত আমি লোন ল'ব সক্ষম হ'লোঁ। এতিয়া আমি বহুত মানুহ উন্নত হৈ গৈছোঁ। আমি বন্ধন গোটৰ পৰা লোন লৈ ঘৰ বাৰী বনাইছোঁ, নিউজ ডিলিট কৰি আছোঁ, আকৌ মাটি চাটিও কিনিছোঁ। আমি বহুত উন্নত হৈছোঁ, আমাৰ এইখিনি সব মানুহ উন্নত হৈছে। আজি সকলোৰে বাবে আপোন হৈ পৰিছে বন্ধন বেংক। এতিয়া আত্মনিৰ্ভৰশীল হ'বলৈ আপুনিও চিন্তিত নহয়। আহক এবাৰ আপোনাৰ নিকটৱৰ্তী বন্ধন বেংকৰ শাখালৈ। আপোনাক সাহস দিবলৈ বন্ধন বেংক আছে সদায় আপোনাৰ লগত।